Hello student, আজি আমি এই ভিডিওটোত আলোচনা কৰিম দশমমান শ্ৰেণীৰ পুনৰালোচনাৰ অনুশীলনী R4 টো। কিন্তু এইটো আলোচনা কৰাৰ আগতে আমি কেইটামান সূত্ৰ জানি ল'ব লাগিব। সেইকেইটা হৈছে সূচক আৰু ঘাতৰ ওপৰত। প্ৰথম সূত্ৰটো হ'ল আমি যদি চাওঁ যে সূচকীয় ৰূপত থকা সংখ্যাবোৰে নিৰ্দিষ্ট বিধি মানি চলে যিকোনো অশূন্য অখণ্ড সংখ্যা a, b, m আৰু n ৰ বাবে। প্ৰথম সূত্ৰটো হ'ল সূচক আৰু ঘাতৰ ক্ষেত্ৰত a to the power m into a to the power n is equal to a to the power m plus n. বিধ দিয়া আছে a to the power m হৰণ a to the power n is equal to a to the power m minus n. Seed দিয়া আছে a to the power m whole to the power n is equal to a to the power mn. Did দিয়া আছে a to the power m into b to the power m is equal to a b whole to the power m. It দিয়া আছে a to the power m divided by b to the power m is equal to a by b whole to the power m. F আছে a to the power 0 is equal to 1. Z দিয়া আছে a to the power minus 1 is equal to 1 by a. H দিয়া আছে a by b whole to the power minus 1 is equal to b by a. I দিয়া আছে minus 1 whole to the power n is equal to 1. এইটো n সংখ্যাটো n টো যদি যুগ্ম সংখ্যা হয় তেতিয়াহলে +1 হ'ব, যদি n ৰ মানটো অযুগ্ম সংখ্যা হয় তেতিয়াহলে -1 to the power n টো আমি পাম -1. এইটো আমাৰ দি দিছে -1 whole to the power n is equal to -1 যদি n টো অযুগ্ম হয়। এই আটাইকেইটা সূত্ৰ এৰ পৰা জেলৈকে গোটেইকেইটা আমি মনত ৰাখিব লাগিব। এই মনত ৰাখিব পাৰিলেহে তেতিয়াহে আমি ইয়াৰ ওপৰত এই সূত্ৰকেইটা প্ৰয়োগ কৰি আমি R4 ত থকা অংকখিনি কৰিব পাৰিম। এতিয়া অনুশীলনী R4 ৰ আমাৰ প্ৰথম প্ৰশ্নটো হ'ল 1 নম্বৰত আছে মান নিৰ্ণয় কৰা 11 কিউব। এতিয়া 11 কিউব মানে আমি 11 তিনিটা পূৰণ কৰিব লাগিব। 11 তিনিটা পূৰণ কৰিলে কি তাৰ মান কিমান পাম আমি সেইটো উলিয়াব লাগে। এতিয়া আমাৰ দিয়া আছিলে 1 নম্বৰৰ 1টোত 11 কিউব। 11 কিউবটো আমি ইয়াত কি কৰিব লাগিব 11 তিনিটা পূৰণ কৰিব লাগিব। 11 আমি যদি পূৰণ কৰোঁ দুটা যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে আমি পাম 1 1 into 1 1 সেইটো কৰিলে পাম 1 1 গতিকে আমি পালোঁ 1 1 plus 1 2 1 11 পূৰণ 11 কৰিলে আমি পাম 121। ইয়াৰ লগত তুমি পুনৰ 11 পূৰণ কৰিব লাগিব তেতিয়া আমি পাম 1 2 1 1 2 1 তেতিয়াহ'লে আমি পাম 1 2 plus 1 3 1 plus 2 3 1 গতিকে 11 কিউব কৰিলে আমি পাম 1 3 3 1। তাৰপিছত আমাক 1 নম্বৰত 2 দিয়া আছে 2 into 10 to the power 3। এতিয়া আমি 2টো চাইছো 2টোত আছিলে 2 into 10 to the power 3। এতিয়া 2 into 10 to the power 3 ইয়াৰ মান নিৰ্ণয় কৰিবলৈ ইয়াত আমি পাম 2 10 to the power 3 মানে 2ৰ পিছত আমি কেইটা শূন্য লিখিব লাগিব 3টা শূন্য লিখিলেই হ'ব। তাৰপিছত আমাৰ 3 নম্বৰত আছে 1/2 whole to the power -5। আমাৰ 3 নম্বৰত আছিলে 1/2 whole to the power -5 -5 আছে। এতিয়া আমি চাম এইটো 1/2 whole to the power -5 থাকিলে এইটো আমি লিখিব লাগিব এইটো মাইনাছ আছে যিহেতু ঘাতটো গতিকে হ'ব 1/2 to the power 5। ঠিক আছে, গতিকে এতিয়া এই তলত থকা ভগ্নাংশটো কি হৈ যাব উল্টা হৈ যাব। উল্টা হৈ গ'লে এইটো আহি যাব 2 to the power 5। এতিয়া আমি ইয়াত কি কৰিব লাগিব 2 5টা পূৰণ কৰিব লাগিব। আমি যদি 2 5টা পূৰণ কৰোঁ তেতিয়াহ'লে পাম 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 5টা। গতিকে 2 দুগুণ 4 4 দুগুণ 8 8 দুগুণ 16 16 দুগুণ 32 গতিকে আমি মান পাম 32। গতিকে 2 to the power 5ৰ আমি মান পালোঁ 32। তাৰপিছত আমাৰ 4 নম্বৰত আছে -4 to the power -2। 4 নম্বৰত আছে -4 to the power -2। এতিয়া ইয়াতো আমাৰ ঘাত আছে মাইনাছত আছে নিগেটিভত আছে গতিকে এইটো আমাৰ হ'ব এইটো সূত্ৰ আমি ব্যৱহাৰ কৰিছোঁ a to the power
1 যদি থাকে তেতিয়াহ'লে আমি লিখিম 1/a গতিকে -4 হোল টু দি পাৱাৰ -2 এইটো যেটো ঋণাত্মকত আছে গাত গতিকে আমি ইয়াত লিখিব লাগিব 1/-4 স্কয়াৰ তাৰ ঘাতটো তললৈ আহি যোৱাৰ লগে লগে সি ঋণাত্মকৰ পৰা ধনাত্মক হৈ যাব তাৰ পিছত আমি পাম ওপৰত আছে 1 তলত আছে -4 স্কয়াৰ আছে মাইনাসক আমি স্কয়াৰ কৰিলে +4 পাম 4ক যদি আমি বৰ্গ কৰো 4 গুণ আমি পাম 16 গতিকে আমি মান পালো 1/16 এতিয়া আমি 2 নম্বৰ কোৱেশ্চনটোলৈ গৈছো তলৰ প্ৰতিটো সংখ্যা সিহঁতৰ মৌলিক উৎপাদকৰ ঘাতৰ পূৰণ ৰূপে প্ৰকাশ কৰা এতিয়া প্ৰথমতে আমাৰ 1 নম্বৰ দিয়া আছে 729 ইয়াক 729ক আমি মৌলিক উৎপাদকৰ ঘাতৰ পূৰণফল হিচাপে প্ৰকাশ কৰিব লাগে এতিয়া আমাৰ 1 নম্বৰ আছে 729 ইয়াক আমি কি কৰিব লাগিব ছুটিহৰণ কৰিব লাগিব ইয়াক আমি অলপ সাইডত কৰি লৈছো 729ক আমি ছুটিহৰণ কৰিম এতিয়া ইয়াক আমি 3 ৰে যদি বাৰ দিও যাব 3 2 6 এক এফালে গুচি গল 12 হল 3 4 গুণ 12 আৰু 3 3 গুণ 9 তাৰপিছত ইয়াক আমি আকৌ পুনৰ 3 ৰে যদি হৰণ কৰো কেবাৰ যাব 3 8 গুণ 24 3 গুণ 3 ইয়াক আকৌ পুনৰ 3 ৰে বাৰ যাব 3 ৰে দি দিলে 3 2 6 2 বাকি থাকিলে 2 টো গুচি গল 1 লগত মিলি 21 হল 3 7 গুণ 21 তাৰ পিছত 3 9 গুণ 27 3 3 গুণ 9 এতিয়া আমি যদি 729 টো লিখো আমি পাম 729 is equal to এর আমি কেটা 3 আছে 1 2 3 4 5 6টা 6টা 3 পূৰণ কৰিব লাগিব 3 পূৰণ 3 পূৰণ 3 পূৰণ 3 পূৰণ 3 পূৰণ 3 6টা হৈ আছে গতিকে আমি ইয়াক এনেকৈ লিখিব পাৰো 3 to the power 6 গতিকে 729ক আমি মৌলিক উৎপাদকৰ ঘাতত প্ৰকাশ কৰিলে হ'ব 3 to the power 6 তাৰ পিছত আমাৰ 2 নম্বৰত আছে 3125 ইয়াকো আমি একেদৰে প্ৰথমতে ছুটিহৰণ কৰিম ছুটিহৰণ কৰাৰ পিছত আমি তাক মৌলিক উৎপাদকৰ ঘাতত আমি প্ৰকাশ কৰিম 3125 দিয়া আছে 3125ক আমি প্ৰথমতে ছুটিহৰণ কৰি লওঁ এতিয়া 3125 এতিয়া ইয়াত এককৰ ঘৰত 5 আছে গতিকে এই সংখ্যাটোক আমি 5 ৰে হৰণ কৰিব পাৰিম গতিকে আমি 5 ৰে যদি কৰো 5 আছে 5 6 গুণ 30 এক বাকি থাকিলে 12 হল 5 2 গুণ 10 2 বাকি থাকিলে 25 হল 5 5 গুণ 25 তাৰ পিছত আমি আকৌ ইয়াৰ এককৰ ঘৰত 5 আছে গতিকে ইয়াকো পুনৰ 5 ৰে বাৰ যাব 5 ৰে কৰিলে 5 গুণ 5 এক এফালে গুচি গল 12 হল 5 2 গুণ 10 2 বাকি থাকিলে 25 হল 5 5 গুণ 25 তাৰপিছত ইয়াক আমি আকৌ 5 ৰে হৰণ কৰিম 5 ৰে কৰিলে 5 2 গুণ 10 হল 2 এফালে গুচি গল 25 হৈ গল 5 5 গুণ 25 তাৰ পিছত 5 5 গুণ 25 গতিকে ইয়াক আমি লিখিব পাৰিম 3125 is equal to 5 আছে আমাৰ কেটা 1 2 3 4 5টা 5 into 5 into 5 into 5 into 5 গতিকে আমি ইয়াক লিখিব পাৰিম 5 to the power 5 তাৰ পিছত আমাৰ 3 নম্বৰত আছে 3600 ইয়াক আমি এতিয়া আকৌ একেদৰে কৰিম 3 নম্বৰত আমাৰ আছে 3600 ইয়াক আমি প্ৰথমতে আমি ছুটিহৰণ কৰি লওঁ 3600 ইয়াত আমাৰ যিহেতু যুগ্ম সংখ্যা গতিকে আমি 2 ৰে বাৰ দিব পাৰিম 2 ৰে দিলে আমাৰ যাব 2 গুণ 2 এক বাকি থাকিলে 16 হল 2 8 গুণ 16 तर শূন্য কেটা নামি আহিব তাছে আমি আকৌ 2 ৰে হৰণ কৰিম 2 9 গুণ 18 হল तर শূন্য কেটা নামি আহিলে ইয়াক আকৌ 2 ৰে বাৰ যাব 2 ৰে কৰিলে 2 4 গুণ 8 হল এক বাকি থাকিলে 10 হল 2 5 গুণ 10 শূন্য নামি আহিলে আকৌ আমাৰ ইয়াক যাব 2 ৰে 2 2 4 হল আকৌ 2 2 4 হল এক বাকি থাকিলে 10 হল 2 5 গুণ 10 ইয়াক আমাৰ এবাৰ আমাৰ যাব 5 ৰে
গতিকে 5 4 যদি আমি 12 দিওঁ 5 4 গুণ হ'ল 20 হ'ল 2 বাকি থাকিলে 25 হ'ল 5 5 গুণ 25 45 আছে 5 9 গুণ 45 ইয়াক এবাৰ যাব 3 3 গুণ 9 গতিকে 3600 ইয়াক যদি আমি লিখো 3600 এটা আমাৰ আহিব 2 আমাৰ আছে 1 2 3 4 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 4টা হ'ল 5 আমাৰ আছে 2টা আৰু 3 দুটা আছে আমি 3 দুটা আগত লিখিছো 3 পূৰণ 5 পূৰণ 5 গতিকে এতিয়া আমাৰ ইয়াত আছে 2 আছে 4টা 2 to the power 4 into 3 to the power 3 square into 5 square আমাৰ নেক্সট আছে 108 into 192 সাইডত আমাৰ আছিলে 108 into 192 এতিয়া প্ৰথমতে আমি 108 ৰ ছুটিহৰণটো কৰি লওঁ আমি সাইডতে কৰিছো 108 এতিয়া ইয়াক আমাৰ 2 ৰে হৰণ কৰিলে যাব 2 5 গুণ 10 2 4 গুণ 8 ইয়াক আমাৰ 2 ৰে কৰিলে যাব 2 2 গুণ 4 একেফালে গুচি গল 14 হ'ল 2 7 গুণ 14 ইয়াক আমাৰ যাব 3 ৰে 3 9 গুণ 27 তাৰ পিছত ইয়াক আকৌ পুনৰ 3 ৰে বাৰ যাব 3 3 গুণ 9 তাৰ পিছত একেদৰে আমি 192 ৰ ছুটিহৰণটো কৰিলে পাম 192 ইয়াকো আমাৰ 2 ৰে বাৰ যাব 2 9 গুণ 18 হ'ল 1 বাকি থাকিলে 12 হ'ল 2 6 গুণ 12 ইয়াক আমি 2 ৰে কৰিলে পাম 2 4 গুণ 8 একেফালে বাকি থাকিলে 16 হ'ল 2 n গুণ 16 তাৰ পিছত আমি ইয়াক 2 ৰে হৰণ কৰিলে পাম 2 2 গুণ 4 2 4 গুণ 8 তাৰপিছত 24ক আমি 2 ৰে হৰণ কৰিলে পাম 2 12 গুণ 24 তাৰপিছত ইয়াক আকৌ 2 ৰে বাৰ যাব 2 6 গুণ 12 ইয়াক যাব 2 3 গুণ 6 এতিয়া আমি ইয়াত 108 আৰু 192 টো লিখি লম 108 আৰু 192 আছিলে 108 ত আমি পাইছিলো 2 আছে 2টা 3 আছে 3টা আমি লিখিম 2 পূৰণ 2 পূৰণ 3 পূৰণ 3 পূৰণ 3 তাৰ পিছত পূৰণ 192 ৰ কাৰণে আমাৰ আছে 2 কেটা আছে 1 2 3 4 5 6 2 আছে 6টা 1 2 3 4 5 6 আৰু 3 আছে 1 3 আমাৰ আছে 1 এতিয়া ইয়াত মুঠতে 2 আমাৰ কেটা আছে 1 2 3 4 5 6 7 8টা আছে গতিকে 2 to the power 8 into 3 আমাৰ কেটা আছে 1 2 3টা 4টা গতিকে আমাৰ ইয়াত লিখিব লাগিব 3 to the power 4